স্বাগতম জানাইছো পুনৰ এটা নতুন ভিডিঅ'লৈ আহিছো আপোনালোকৰ মাজলৈ। চৰকাৰী কৰৰ টকা আপোনালোকে এতিয়ালৈকে কিহৰ কাৰণে পোৱা নাই আৰু FTO ট্ৰেকিং কেনেকৈ কৰিব আপোনালোকক দেখাই দিছো। ইয়াত চাওক, আপোনাৰ যিটো টকা পোৱাৰ প্ৰচেছ, আপোনাৰ টকা একাউণ্টত দি দিছে কিন্তু এতিয়ালৈকে টকা সোমোৱা নাই। আপোনাৰ গোটেইখিনি ঠিকে আছে, ভেৰিফাই হৈছে, গোটেইখিনি ঠিকে আছে, কিন্তু টকা পোৱাৰ যি প্ৰচেছ, এই প্ৰচেছটো আপোনালোকে ইয়াত চাওক, আপোনালোকক দেখাই দি আছো। কাম সম্পূৰ্ণ হৈছে কিন্তু ইয়াত আহি আপোনাৰ ইয়াত দেখুৱাই আছে ডেবিট ষ্টেটাছটো আপোনালোকে ছাকচেছফুল দেখুৱাব লাগিব, তেতিয়াহ'লে আপোনালোকৰ একাউণ্টত টকা সোমাব। আৰু ইয়াত দিয়া আছে নট প্ৰচেছ, এইখিনিলৈকে আহি কামটো আপোনাৰ বন্ধ হৈ গৈছে ডাইৰেক্ট। আৰু যদি আপোনাৰ তেনেকুৱা হৈছে তেতিয়াহ'লে আপোনাৰ একাউণ্টত টকা নোসোমায়। আৰু এইটো আপোনাৰ চাব লাগিব যে কিমানলৈকে কাম সম্পূৰ্ণ হৈছে। সম্পূৰ্ণ হোৱাৰ পিছত যদি ইয়াত আপোনাৰ ইয়াত নট প্ৰচেছ বুলি দেখুৱাই আছে তেতিয়াহ'লে আপোনাৰ বেংকৰ প্ৰব্লেমৰ কাৰণে আপোনাৰ একাউণ্টত টকা সোমোৱা নাই। মই এই ভিডিঅ'টো দেখাম আৰু ইয়াত চাওক, আপোনালোকক দেখাই দি আছো এই যিটো লিষ্ট দেখিবলৈ পাইছে, এই লিষ্টত আপোনাৰ নামো আছে নেকি এইটো চাওক, আপোনালোকক দেখাই দিছো। 32,500 আপোনাৰ একাউণ্টত দি দিছে কিন্তু আপোনাৰ একাউণ্টত সোমোৱা নাই, ৰিজেক্ট বুলি দেখুৱাই আছে, ষ্টেটাছটো ৰিজেক্ট বুলি দেখুৱাই আছে। আৰু এই লিষ্টটো আপোনালোকে কেনেকে চাব মই এই ভিডিঅ'টো দেখাম। যেতিয়া আপোনালোকে ৰেজিষ্ট্ৰেশ্যন নম্বৰটো দি গোটেইখিনি ষ্টেটাছ চেক কৰে, আপোনালোকে ইয়াত দেখাই দিছে হাউচ ষ্টেটাছ চেঞ্চন বুলি দেখাই দিছে, আপোনাৰ ভেৰিফাই হৈছে কিন্তু বেংক ডিটেইলছটো নট ফ্ৰজন এড বুলি দেখুৱাই আছে। আৰু ইয়াত চাওক, আপোনালোকৰ FTO নম্বৰটো ইয়াত দেখুওৱা নাই, সেইসকলে কেনেকে FTO নম্বৰ বাহিৰ কৰিব। আৰু ইয়াত চাওক, একেবাৰে তলপিনে আহিলে হাউচ ষ্টেটাছটো প্ৰপোজ চাইট বুলি দেখুৱাই আছে, সেইসকলে কি কৰিব মই এই ভিডিঅ'টো দেখাই দিম। ভিডিঅ'টো সম্পূৰ্ণ হেৱলৈ চাই থাকিব আৰু নতুন হৈ থাকিলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। আপোনাৰ মোবাইলৰ গুগল ক্ৰম ব্ৰাউজাৰটো অপেন কৰি টাইপ কৰিব PMAYC.NIC.IN অথবা আপোনালোকৰ সুবিধাৰ্থে মই মোৰ ডিছক্ৰিপশ্যনত এইটো লিংক দি দিম। তাত ক্লিক কৰাৰ লগে লগে এইটো পেজত আহি যাব আৰু আপোনালোকে এইটো পপ আপ এটা শ্ব' হ'ব, এইটো আপোনালোকে কাটি দিব। কাটি দিয়াৰ লগে লগে আপোনালোকে ইয়াত দেখিবলৈ পাইছে থ্ৰী লাইন আছে, থ্ৰী লাইনত ক্লিক কৰিব, আৱাজ ছফ্টত ক্লিক কৰিব, পিছত ইয়াত দেখিবলৈ পাইছে ৰিপৰ্টছ, ৰিপৰ্টছ অপশ্যনত ক্লিক কৰিব। আৰু ৰিপৰ্টছ অপশ্যনত ক্লিক কৰাৰ লগে লগে আৰু এটা পেজ খুলি আহিব আপোনালোকৰ সন্মুখ। এনেকে আপোনালোকে একেবাৰে তলপিনে আহিব আৰু তলপিনে আহি যোৱাৰ লগে লগে ইয়াত 7 নম্বৰত দেখিবলৈ পাইছে পেমেণ্ট ৰিজেক্ট বাই বেংক, এইটো অপশ্যনত ক্লিক কৰিব। এইটো অপশ্যনত ক্লিক কৰাৰ লগে লগে এনেকে আহি যাব আৰু এনেকে আহি যোৱাৰ লগে লগে এইটো এনেকেই থাকিবলৈ দিব। আৰু ইয়াত আপোনালোকে ক্লিক কৰিব, ইয়াত ক্লিক কৰি আপোনাৰ ষ্টেটটো দি দিব, আপোনালোকে কোনটো ষ্টেটত বসবাস কৰি আছে। আৰু দিয়াৰ পিছত পুনৰ আপোনালোকে এই ছিলেক্ট অপশ্যনত ক্লিক কৰিব আৰু ছিলেক্ট অপশ্যনত ক্লিক কৰি আপোনাৰ ডিষ্ট্ৰিক্টটো দি দিব। আপোনালোকক এটা ৰিকুৱেষ্ট কৰিছোঁ, ভিডিঅ'টো সম্পূৰ্ণ চাব কাৰণ এই ভিডিঅ'টো আপোনাৰ কাৰণে বহুতই প্ৰয়োজনীয়। পিছত এইটো ছিলেক্ট অপশ্যনত ক্লিক কৰিব, ছিলেক্ট অপশ্যনত ক্লিক কৰি আপোনাৰ ব্লক অৰ্থাৎ উন্নয়ন খণ্ডটো দি দিব। ইয়াত প্লাছ আহিলে প্লাছ কৰি ইয়াত যিমান হয় বহাই দিব আৰু যদি আপোনাৰ তাত মাইনাছ আহিছে মাইনাছ কৰি কিমান হয় আপোনালোকে সেইটো দি দিব। আৰু এনেকে দিয়াৰ পিছত আপোনালোকে ছাবমিট অপশ্যনত ক্লিক কৰি দিব আৰু ছাবমিট অপশ্যনত যেতিয়াই ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে এনেকে লোডিং হোৱাৰ পিছতে আপোনালোকে তলপিনে দেখিবলৈ পাব যিটো লিষ্ট আহিছে, এই লিষ্টত আপোনালোকৰ ছিৰিয়েল নম্বৰটো থাকিব, ব্লক নেম থাকিব, ৰেজিষ্ট্ৰেশ্যন নম্বৰটো থাকিব আৰু বেনিফিচাৰী নেম থাকিব, ইয়াত FTO নম্বৰো থাকিব। আৰু ছাইডত যদি আহে IFC কোড দেখাই দিছে কিহৰ কাৰণে ৰিজেক্ট কৰিছে দেখাই দিছে আৰু কিমানটা ইনষ্টলমেণ্ট আপোনাৰ একাউণ্টত দি দিছে এইটো ইয়াত দেখাই দিছে। আৰু ইয়াৰ পৰা ধৰক আপোনাৰ নামটো এইটো আছে তেতিয়াহ'লে FTO নম্বৰটো এইটো আপোনালোকে কপি কৰিব বা ক'ৰবাত লিখি থ'ব। লিখি থোৱাৰ পিছত ইয়াৰ পৰা আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো আপোনালোকে এনেকৈ কপি কৰিব, কপি কৰি থ্ৰী লাইনত ক্লিক কৰিব, থ্ৰী লাইনত ক্লিক কৰি ষ্টেক হোল্ডাৰ যিটো অপশ্যন আছে এই অপশ্যনত ক্লিক কৰিব। ইয়াত আছে IAYPMAYC বেনিফিচাৰী, এইটো অপশ্যনত ক্লিক কৰিব আৰু এইটো অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনাৰ যিটো ৰেজিষ্ট্ৰেশ্যন নম্বৰ আছে এই ৰেজিষ্ট্ৰেশ্যন নম্বৰটো আপোনালোকে দি দিব। দিয়াৰ পিছত আপোনালোকে ছাবমিট অপশ্যনত ক্লিক কৰি দিব আৰু ছাবমিট অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনাৰ সকলোখিনি তথ্য আহি যাব। আপোনালোকে ইয়াত চাওক, আপোনাৰ ঘৰটো চেংচন বুলি দেখুৱাই আছে আৰু গোটেইখিনি ঠিকে আছে কিন্তু ইয়াত চাওক নট ফ্ৰজন এড বুলি দেখুৱাই আছে। আৰু যদি আপোনালোকে তলপিনে যায় ইয়াত কোনো ধৰণৰ FTO নম্বৰ দিয়া নাই কিন্তু আপোনালোকে যিটো লিষ্ট চাইছে এই লিষ্টত আপোনাৰ FTO নম্বৰ দিয়া আছে আৰু ইয়াত আহি যোৱাৰ লগে লগে দেখুৱাইছে প্ৰপোজ চাইট বুলি কিন্তু আপোনালোকে যিটো লিষ্টৰ পৰা FTO নম্বৰটো কপি কৰিছে এই FTO নম্বৰটোৰ
এফটিও ট্রেকিং করব লাগিব কিমানখিনি লৈ আপনার কাম চলি আছে এটু সাবলৈ হলে থ্রি লাইনত ক্লিক করব। থ্রি লাইনত ক্লিক করে আপনাদেরকে আওয়াজ সফট অপশনত ক্লিক করব। ইয়াত আছে এফটিও ট্রেকিং, এফটিও ট্রেকিংত ক্লিক করব। আর এফটিও ট্রেকিংত ক্লিক করার লগে লগে এনেকে আহি যাব। ইয়াত আপনাদেরকে এফটিও নম্বরটো দি দিব, যেটু এফটিও নম্বর আপনাদেরকে কপি করেছিল বা করবাত লিখি থাকে সেইটো দি দিয়ার পিছত আপনাদেরকে তলপিনে আহিব। ইয়াত দেখিবলৈ পাইছে আপনার তাত এটা ক্যাপসা কোড আহিব। ইয়াত সা ক্যাপসা কোড এটা আছে, এই ক্যাপসা কোডটো আপনার দি দিব। আপনার তাত বেলেগ আহিব পারে, যেটো আহে আপনাদেরকে সেইটোই দি দিব। দি দিয়ার পিছত আপনাদেরকে সাবমিট অপশনত ক্লিক করব। সাবমিট অপশনত ক্লিক করার লগে লগে আপনার সম্মুখতে আহি গৈছে সাক তলপিনে আহি যাওয়ার লগে লগে ইয়াত দেখিবলৈ পাইছে কিমানখিনি লৈ আপনার কাম চলি আছে, কাম সম্পূর্ণ হয়েছে নে নাই। প্রধানমন্ত্রী আবাস যোজনা গ্রামীণর পেমেন্ট পয়ার প্রসেস তো আপনার সম্পূর্ণ হয়েছে না নাই ইয়াত চাব পারিব। এফটিও সেন্ড টু পিএফএমএস এটু দেখাব, পিছত এফটিও রিসিভ এট পিএফএমএস, পিছত ইয়াত আহিছে এফটিও সেন্ড ব্যাংক রিসিভ ফ্রম ব্যাংক, আৰু ইয়াত পিছত আহিব ডেবিট স্টেটাস নট প্রসেড বুলি দেখুৱাই আছে। ইয়াত সাকসেসফুল হৈ গলে আপোনাৰ একাউণ্টত টকা সোমাই যাব। ইয়াত প্রসিড বুলি দেখুৱালে তেতিয়াহলে আপোনাৰ কামটো চলি আছে, কিন্তু ইয়াত নট প্রসিড বুলি দেখুৱাই দিছে। ইয়াত আহি যোৱাৰ লগে লগে আপোনাৰ কামখিনি বন্ধ হৈ গৈছে, কাৰণ আপোনাৰ যিটো দেখাইছিলে একাউণ্ট ক্লোজ হৈ গৈছে, অৰ্থাৎ আপোনাৰ একাউণ্টটো বন্ধ হৈ গৈছে ডাইৰেক্ট। সেইকাৰণে আপোনাৰ একাউণ্টত টকা সোমোৱা নাই, কাৰণ চাওক গোটেইখিনি ডকুমেন্টস ঠিক করে দিব, কিন্তু যত আপনার টাকা সোমাব সেইটোই যদি আপনার না থাকে তেতিয়াহলে আপনার একাউন্টের টাকাখিনি কত সোমাব। আর যিসকলে এনেকুৱা দেখুৱাই আছে সেইসকলে সোনকালে চেক করক, কারণ আপনার একাউন্টের কাম কিমানখিনি লৈ চলি আছে এইটো চোৱাটো আপনার বহুতই প্রয়োজনীয়। ইয়াত যেহেতু আপনার একাউন্টের খেলিমেলি হয়ে আছে আর যোনটো ব্যাংকের একাউন্ট নম্বর দিছিলে সেই ব্যাংকত গৈ আপোনালোকে যোগাযোগ করক, আর পুনের যিটো ব্যাংকের একাউন্ট নম্বর দিছিলে সেইটো পুনৰ ঠিক কৰিব লাগিব। ঠিক কৰাৰ পিছত আপোনাৰ গাঁও পঞ্চায়তৰ চিআৰএক্স বাই একাউণ্টেণ্টৰ লগত কথা পাতি পুনৰ আপোনালোকে যিখিনি ডকুমেণ্টছ দিছিলে সেইখিনি ডকুমেণ্টছ দিব লাগিব। পিছত আপোনালোকে ভেৰিফাই কৰিব আৰু ভেৰিফাই কৰাৰ এক সপ্তাহৰ ভিতৰতে আপোনালোকে টকা লাভ কৰিব। ইয়াত যিটো পি এফ এম এছ আই ডি দি আছে এইটোত ক্লিক কৰি দিব। এইটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ নিচিনা বহুত মানুহ আছে ইয়াত চাওক। ইয়াত বেনিফিচাৰী আই ডিটো দেখাই দিব, বেনিফিচাৰী নেম দিয়ে দেখাই দিব, আই এফ চি কোড দেখাই দিব, ইনষ্টলমেণ্ট দেখাই দিব, কিমান টকা আপোনাৰ একাউণ্টত দি দিছে এইটো আপোনালোকে দেখাই দিব, স্কিম দেখাই দিব। ইয়াত চাওক প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ কিমানটা ইনষ্টলমেণ্ট আপোনাৰ একাউণ্টত সোমাই দিছে এইটো ইয়াত চাব পাৰিব, কিন্তু আপোনাৰ একাউণ্টত টকা সোমোৱা নাই। ষ্টেটাচটো ইয়াত চাওক ৰিজেক্ট দেখাই দিছে, ৰিজেক্ট ৰিজন বুলি ইয়াত দি আছে, টি পি এফ এল বুলি দেখাই দি আছে। ইয়াত চাওক বহুতো মানুহৰ এনেকুৱা হৈ আছে। এই লিষ্টত আপোনাৰ নামো যদি থাকে তেতিয়াহ'লে সোনকালে আপোনালোকে এফ টি অ' ট্ৰেকিং কৰক আৰু চাওক আপোনাৰ পে'মেণ্ট প্ৰচেছটো কিমানলৈকে আগবাঢ়িছে। আৰু ইয়াত চাওক আপোনালোকৰ প্ৰত্যেকৰে একাউণ্টত ফাৰ্ষ্ট ইনষ্টলমেণ্টৰ 32,500 টকা সোমাই দিছে আৰু এইসকলৰ টকা এতিয়ালৈকে সোমোৱা নাই, কাৰণ আপোনাৰ ভুলৰ কাৰণে এই টকাখিনি সোমোৱা নাই। আৰু যিসকলে এনেকুৱা হৈ আছে সোনকালে ঠিক কৰক, আৰু যদি আপোনালোকে ঠিক নকৰে তেতিয়াহ'লে আপোনাৰ একাউণ্টত এক টকাও লাভ নকৰিব। আৰু যিসকলে প্ৰপ' ছাইট বুলি দেখুৱাই আছে সেইসকলে অলৰেডি মই ভিডিঅ' বনাইছোঁ, আপোনালোকৰ সুবিধাৰ্থে মই মোৰ ডিছক্ৰিপশ্যনত এইটো লিংক দি দিম, তাত ক্লিক করে আপনার সমস্যা সমাধান করব পাৰিব। আর নেক্সট ভিডিও আহি আছে যিসকলে হাউস স্টেটাস এনেকে দেখাই আছে ইয়াত চাক প্রপোজ সাইট বুলি, আর ইয়াত চাক দেখাই আছে এক্সিস্টিং সাইট ওল্ড হাউস বুলি দেখাই আছে, আর 7/3/2022 দেখাইছে এই সকলের ইয়াত চাক। আর এইটো লৈ নেক্সট ভিডিও আহি আছে, মানে আপোনালোকক রিকুয়েস্ট করছো যাতে আপনার এনে ধরনের প্রয়োজনীয় ভিডিওবোৰ পোন প্রথমে পাই যায়, তার কারণে চ্যানেলটো সাবস্ক্রাইব করে কাহত থকা বেল আইকনটো প্রেস করে দিব। আশা করছো ভিডিওটো ভালকে বুঝিব পাৰিছে, যদি কিবা অসুবিধা হয়েছে কমেন্ট করে জানাব, যিমান পাৰি আপোনালোকক সহায় কৰিবলৈ চেষ্টা করিম।